কপৌ ফুলবোৰ নুফুলিবি ঢোলবোৰ ভেকুৰে ধৰিব জঠৰ হাত নুঠে ঢোলৰ চাপৰ ককাই তোৰ অবিহনে বসন্ত নাখানে বহাগৰ পেপাই শিপিনীয়ে নবহে এইবাৰ তাঁতৰ পাতত বহাগু বিচাৰি চাগে নাপাম নাহৰ পাতত তই গলি গৈ ককাই তই গলি গৈ ককাই নাঙলৰ শিৰলোত নাথাকিব আশা জেঠ আহাৰৰ শাওনৰ যৌৱনা পথাৰেও কান্দিব তোৰ আবেগত গুৰুজনাৰ তিথিটো তোৰ আবেগতে গোপিনীয়ে মশ্ৰু চাদৰৰ আগত তই গলি গৈ ককাই শৰতৰ সুবাসী শেৱালিৰ সুবাবাৰে তোৰেই কথাকে কব নিয়ৰ বুঢ়াহীন কাতিত অশ্ৰু হৈ দুৱৰীক তিয়াব তই বিহীন শৰত বাৰে বাৰে যেন আৱেগিক হৈ পৰিব তই গলি গৈ ককাই আঘোণৰ সোণালী পথাৰবোৰে কেনে জানো থলুৱাৰ মুখত হাঁহি আনিব অশ্ৰুসিক্ত নয়নে কেনেকৈ কেনেকৈ ভঁৰালত লখিমী সুমুৱাব পোহৰ শীতত জুইশালৰ কাষত সকলোৱে পাতিব তোৰেই কাহিনী তই বিহীন কেনেকৈ আতিম ভোগালী কচোন তই কেনেকৈ জ্বলাম এইবাৰ মাঘৰ মেজি তই গলি গৈ ককাই উদং পথাৰত ফাগুনৰ মলয়াই কেনেকৈ যৌৱনৰ আবেগ আনিব চোতৰ ফৰকালে কেনেকৈ মনবোৰ ফৰকাল কৰিব তই গলি গৈ ককাই তথাপিও একোকোটা কাঞ্চনজঙা হৈ তোৰ সাহসতে অসমীয়া জীয়াই থাকিব তোৰ আদৰ্শৰে এখন জাতিবিহীন মানৱবাদী অসম